Mariani or Mokokchung laga rasta kundu Tuensang Zunheboto aro Noklak district laga only lifeline ase itula rasta to bishi bia hoigena ase rasta la development kane bosti manu kan pra sarkar ke bishi bra complain kurigena ase rasta bia do banai dibule kane holibi itya ta concern departments kra kan bra iku solution ane nai itula ga mamla de Hornbill TV team Mariani de jaigena ase kote dikhi pao ki sarkar laga kaam do public kan bra kurigena ase इतिया 12 बजे आधा होइसे आरो मय खारा आसे मोरियानी मुकोकचुंग रोड कुनतु मोरियानी पोरा मुकोकचुंग ट्वेनसांग जुनुबुतो नोक्लाक जुआ वन एंड ओनली रास्ता आरो मय कॅमेरा पर्सन के देखाबले कोबो मय लगा उसोरते इतिया कुनतु रास्ता देखि आसे आपुनी खान हॉर्नबिल टिभिला व्यूअर्स खान इतु रास्ता आसे ने की आसे इतु आपुनी खान निजर साबी इतिया ताते काम लागि थाका मानु खान दुसरा कुन नहय Hodai din rati ekori kine thaka driver manukan kun sobji aru essential commodities khan loikine Mariani pora Mokokchung jai Noklak jai itu rasta 12 baji adha rasta aji Mariani Mokokchung pora juntu rasta connect hoise Noklak jai Tuensang jai Zunheboto jai itu rasta eneka aji nijor hat pora ki ki saman takhan hatte loikine banai ase apuni khan dekhi ase aru itu banai nabanai se kole itu gari lefte thaka itu tata khan কুনটো আছে এটো টাটা খান উঠিবলে না পারে বাৰু ইটো আছে আজি লাগা কারেন্ট স্ট্যাটাস মোরেনি মুকক্সং রোড কুনটো ওয়ান এন্ড অনলি রোড আছে হসপিটাল বি এফালে যাব লাগিব মার্কেট বি এফালে যাব লাগিব সব এফালে যাব লাগিব আৰু আজি মই লগত এটা ড্রাইভার খান আছে হুদি যাব ড্রাইভার খান এনেকা রাস্তা বনাই কিনে আছে আৰু আজি মখান সারপ্রাইজ ভিজিট কৰা টাইমতে এটো খান দেখিছে ইয়াতে কিমান দিন আছে সাবি আমখান কিনা রাস্তা বনাই আছে তে ইটো হাইওয়ে আছে কয় আৰু ইমান তিন ঘণ্টা চাৰি ঘণ্টা পৰা আমাৰ ৰাস্তা বনাই বনাই কেনে যায় আছে আৰু ৰাস্তাতে নিভি খেদাব লাগে আপুনি খান গাড়ীৰে কোনোবা লগা কাঁচা চব্জি আছে কোনোবা লগা দুচৰা চামান আছে তো টাইমিং বি আছে নিভি আছে তাতে লোৱা মানুহ খান বি ফোন কৰি থাকিব মালিক বি প্ৰেচাৰ থাকিব এনেকা ৰাস্তা প্ৰেচাৰ দি আছে মানুহ খান এজেঞ্চি লগা দুধ আছে হয় এইটো কি ৰাস্তা খান আছে এইটো ৰাস্তাটো চাবি এনেকা আছে ইয়াতে পৰা নহয় কেনে চাংগি পুৰা নিউ কাম তাক গাড়ী পাৰ কৰিবলৈ নাপাৰে ইমান ডাঙৰ ডাঙৰ কথা খান ইমান ৰিক্স দে এইটো আপুনি খান গভৰ্ণমেণ্ট মানুহ খানকে আপিল কি কৰিবলৈ মন আছে এইটো ৰাস্তাৰ পৰা আপুনি আমাৰ খানকে ৰাস্তা বনাই দিবি ভাল কৰি দিবি কোৱা কাৰণেহে কোৱা লগা আছে নহ'লে এনেকুৱা হ'লে আমাৰ খান গাড়ী বন্ধ কৰি দিব আৰু ইউনিয়ন প্ৰেচিডেণ্ট আমাৰ খান ড্ৰাইভাৰ ইউনিয়ন প্ৰেচিডেণ্ট খান পৰা আপুনি খান ক'ত যায় আছে গাড়ী বন্ধ কৰি দিব জনবটো আছে মুকচুং আছে টুংচাং আছে এনেকুৱা গাড়ী উঠাবলৈ নাপাৰে অই এইটো আছে দুখ এইটো আছে ৰিয়েল দুখ ৰাতি 12 বাজি আধাতে এইটো মোরানি মুকক্সাং রোড আছে না কোনোবা পানী খেতি লাগা খেতি আছে এইটো আপুনি খান নিজৰ চাবি ইয়াতে পানী দেখিব পাথৰ দেখিব আৰু তাইখান এনেকা ভাওৰা লৈ কিনে চিপ্ৰাং লৈ কিনে ৰাতি 12 বাজি আধা নেশ্যনেল হাইৱে মোরিয়ানি মুকক্সং নেশ্যনেল হাইৱে ৰাংখাং পৰা পাথৰ ওলাই কিনে তাইখান বনাই কিনে ইয়াতে পেলাইছে দেন এইটো গাড়ীখান আহি কিনে ওপৰতে যাব আৰু এইটো টাটা খান ইয়াতে পৰা উঠিবলৈ নাপাৰে আৰু কেলে উঠিবলৈ নাপাৰে কি আছে এইটো ওপৰতে চাবি বান্ধি কিনে আছে হ'লেবি ৰাস্তাটো ইনকমপ্লিট সদায় চামাৰ ছিজনতে মোরিয়ানি হবি মুকক্সং হবি যিমান পাব্লিক আছে এইটো সদায় চাফাৰ কৰি থাকে আৰু এইটো ৰাতি 12 বাজি আধা লগা পিকচাৰ আছে আজি 12 বাজি আধাতে হৰ্ণবিল টিভি আতে আহি কিনে এইটো দুখ দেখাইছে নাগালেণ্ড পাব্লিক লগা আৰু এনেকাই আপুনি লগা ঘৰতে চব্জি হবি গেলামাল হবি ৰাচন যিমান মোরানি পৰা যায় যিমান ইকনমিক ট্ৰান্সপৰ্ট ইফালে পৰা হয় এনেকাই হয় আৰু আপুনি লগা ঘৰতে এনেকা ভয় আৰু এনেকা লৈ যোৱাৰ পিছতে নাগালেণ্ডতে প্ৰাইচ ইনক্ৰিজ হয় উপায় নাই গাড়ী ইয়াতে আধা ভাঙিবলৈ ওলায় মালিক খান যিটো খৰচা পৰা তাতে কৰে গাড়ী বনাওঁতে ডাবল হয় এইটো বি চাব লাগিব তো মানুহ খান সদায় প্ৰাইচ ইনক্ৰিজ হৈ আছে কয় প্ৰাইচ ইনক্ৰিজ হৈ আছে এনেকুৱা লগা কথা কয় কিন্তু আজি নাগালেণ্ড লগা এইটো খান যেতিয়া তাক ঠিক নহ'ব যেতিয়া তাক ৰোডটো চুইটেবল নহ'ব প্লেবল নহ'ব এনেকুৱা থাকিব আৰু আজি লগা এইটো চিটুৱেশ্যন আহি কিনে মখান দেখিছে মোরিয়ানি মুকক্সং ৰোডতে এনেকুৱা এতিয়া তাক প্ৰায় টু এণ্ড হাফ আৱাৰ তাখান ৰোড বনাই আছে কেতিয়া হ'ব নাজানে ৰাস্তা ব্লক আছে আৰু মোরিয়ানি মুকক্সং ৰোডতে এতিয়া পাব্লিক আৰু ড্ৰাইভাৰ লগা এইটো হালত আছে কনচাৰ্ণ অথৰিটি খান যিমানবাৰ
কনসার্ন অথরিটি খানকে কিমান কব, বি আর ওকে কিমান কব, পিডব্লিউ স্টেট গভর্নমেন্ট যুনবি এই রাস্তা লাগা রেসপন্সিবিলিটি বুকি আছে তাইখান লাগা ফার্স্ট রেসপন্সিবিলিটি হব লাগে, ফার্স্ট প্রায়োরিটি হব লাগে পাবলিক লাগা কারণে রাস্তাটা সুইটেবল বনাবলে হলে বি এই রাস্তা আছে না, পানি খেতে আছে না, কি আছে আপনি খান দেখি আছে এতিয়া বি তাইখান নিজের হাতপড়া বনায় আছে, যেতিয়া এই খতম হব তেতিয়া তাইখান উলাব পারবে। এই আছে আজি লাগা গ্রাউন্ড রিপোর্ট, মরিয়ানি মোককচং রোডটো এনেকা এতিয়া থাকি আছে, কিমান দিন তাক পাবলিক খান সাফার করব এই একু ইয়াতে সার্টেনিটি নাই, আর এনেকায় যেতিয়া তাক গভর্নমেন্ট কনসার্ন অথরিটি খান পুরা বনাই নিদিব এনেকায় তাইখান নিজর লাইফটো হাতে লই কিনে সার্টেনিটি না থাকে কিনে মানুহ লগা ঘরতে সামান পৌঁছাবলে ওলাব। আর ইটো মরিয়ানি মোককচং রোড লাগা কারেন্ট স্টেটাস দেখাবলে আজি 12:30 হর্নবিল টিভি টিম ইয়াতে পৌঁছেছে। থ্যাংক ইউ ফর ওয়াচিং হর্নবিল টিভি, মি হর্নবিল টিভি রিপোর্টার দীপ শইকীয়া ফ্রম মরিয়ানি মোককচং রোড। আর আলাগ আলাগ খবর কানে সাই থাকবে হর্নবিল টিভি, গুড বাই।